আৰ্জিকৰ কাণ্ডক লৈ পশ্চিমবংগ চৰকাৰক কঠোৰ প্ৰশ্ন উচ্চতম ন্যায়ালয়ৰ। কেনেকৈ ৰাজহুৱা হল ভুক্তভোগীৰ নাম? কোনে ভাইৰেল কৰিলে ভুক্তভোগীৰ ফটো? ধৰ্ষণৰ পাছত হত্যাকাণ্ডৰ বলি হোৱা চিকিৎসকৰ মৃতদেহ উদ্ধাৰৰ তিনি ঘণ্টাৰ পাছত এজাহাৰ দাখিল কৰাক লৈও ক্ষুণ্ণ উচ্চতম ন্যায়ালয়। দোষীৰ বিৰুদ্ধে কঠোৰ হোৱাৰ আহ্বানেৰে বৃহস্পতিবাৰৰ ভিতৰত চি বি আইক আৰ্জিকৰ কাণ্ডৰ ষ্টেটাছ ৰিপৰ্ট দাখিলৰ নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ। লগতে আৰ্জিকৰ কাণ্ডক লৈ সকলো পক্ষকে আন্দোলন প্ৰত্যাহাৰৰ অনুৰোধ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ। ভুক্তভোগীৰ নাম আৰু ফটো ৰাজহুৱা কৰাৰ অভিযোগত ইতিমধ্যে কলকাতা আৰক্ষীৰ ৰুখত পৰিছে আৰ্জিকৰ মেডিকেল কলেজৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষ। ঘটনাৰ পাছত সংবাদ মাধ্যমক বিবৃতি দিয়াৰ সময়তে ডাক্তৰ সন্দীপ ঘোষে এই কাণ্ড কৰাৰ অভিযোগত ৰুজু হৈছে গোচৰ। বিপদ বাঢ়িছে ডাক্তৰ সন্দীপ ঘোষৰ। ডাক্তৰ সন্দীপ ঘোষৰ বিৰুদ্ধে আৰ্জিকৰ হাস্পতালৰ ধন সৰলোকে তদন্ত কৰিবলৈ গঠন কৰা হৈছে চাৰিজনীয়া বিশেষ তদন্তকাৰী দল। এমাহৰ ভিতৰত পশ্চিমবংগ চৰকাৰক এছ আই টিয়ে দাখিল কৰিব লাগিব প্ৰতিবেদন। আনফালে চাৰিদিনত চি বি আইয়ে 50 ঘণ্টাৰো অধিক সময় জেৰা চলাইছে ডাক্তৰ সন্দীপ ঘোষক। আন সাক্ষীৰ সৈতে ভাষ্যৰ অমিল হোৱাৰ বাবে ডাক্তৰ সন্দীপ ঘোষৰ ওপৰত সন্দেহ বাঢ়িছে চি বি আইৰ। চি বি আইৰ তদন্ত চলি থকাৰ সমান্তৰালকৈ নিজাববীয়া গোচৰৰ আধাৰত উচ্চতম ন্যায়ালয়ত চলিছে আৰ্জিকৰ কাণ্ডৰ বিচাৰ প্ৰক্ৰিয়া। মঙলবাৰৰ প্ৰথমটো শুনানিত মুখ্য ন্যায়াধীশ ডি আই চন্দ্ৰচূড়, ন্যায়াধীশ জে বি পাৰ্ডিৱালা আৰু ন্যায়াধীশ মনোজ মিশ্ৰৰ খণ্ড বিচাৰপীঠে কৰ্মক্ষেত্ৰত মহিলাৰ সুৰক্ষাৰ বাবে গঠনৰ নিৰ্দেশ দিলে নেশ্যনেল টাস্ক ফৰ্চ। কৰ্মক্ষেত্ৰত চিকিৎসকৰ সুৰক্ষা নিশ্চিত কৰাৰ অৰ্থে গঠন কৰা এই টাস্ক ফৰ্চত থাকিব কেন্দ্ৰীয় চৰকাৰৰ বিষয়াৰ লগতে কেইবাজনো বিশেষজ্ঞ চিকিৎসক। আন্দোলনকাৰীৰ বেশত অহা একাংশ লোকে আৰ্জিকৰ মেডিকেল কলেজৰ ঘটনাস্থলী লণ্ডভণ্ড কৰা ঘটনাৰ বাবে ৰাজ্য চৰকাৰক জগৰীয়া কৰিলে উচ্চতম ন্যায়ালয়ে। চৰকাৰী হাস্পতালৰ কাম কৰাৰ পৰিৱেশক লৈও কঠোৰ উচ্চতম ন্যায়ালয়। ডিউটি ৰুম, ৰেষ্ট ৰুম নোহোৱাকৈ চিকিৎসকে একেৰাহে 37 ঘণ্টা কাম কৰিব লগা পৰিস্থিতিকো গৰিহণা উচ্চতম ন্যায়ালয়ৰ। দেওবাৰে বিচাৰৰ দায়িত্ব লোৱাৰ পাছত আৰ্জিকৰ কাণ্ডক লৈ তৎপৰ হৈছে উচ্চতম ন্যায়ালয়। বৃহস্পতিবাৰে আৰ্জিকৰ কাণ্ডৰ সবিশেষ হাতত পৰাৰ পাছত আৰ্জিকৰ কাণ্ডক লৈ গুৰুত্বপূৰ্ণ পৰ্যবেক্ষণ আগবঢ়োৱাৰ সম্ভাৱনা আছে উচ্চতম ন্যায়ালয়ে। আনফালে অভিযুক্ত সঞ্জয় ৰায়ৰ লাই ডিটেক্টৰ টেষ্টৰ অনুমতি লাভ কৰিছে চি বি আইয়ে। ইতিমধ্যে 18 আগষ্টত সম্পন্ন হৈছে আৰ্জিকৰ মেডিকেল কলেজৰ ছেমিনাৰ হলত 3D লেজাৰ মেপিং প্ৰক্ৰিয়া। একেৰাহে দুদিন ধৰি 3D স্কেনিং কৰা সময়ত ঘটনাস্থলীত বহুজনৰ ভৰি আৰু হাতৰ ছাপ পাইছে চি বি আইয়ে। এতিয়া অপেক্ষা ঘাতক সঞ্জয় ৰায়ৰ লাই ডিটেক্টৰ টেষ্টলৈ। যি টেষ্টত সঞ্জয়ে নাম লোৱাৰ সম্ভাৱনা আছে চিকিৎসকৰ ধৰ্ষণ আৰু হত্যাকাণ্ডত জড়িত আন অপৰাধীৰ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।